মই মুৰ্গী মাংস লৈছোঁ আৰু মাংসখিনি খুব ভালকৈ আগতে ধুই লৈছোঁ আৰু ইয়াতে দিছোঁ এতিয়া লাই শাক, দিছোঁ চপ কৰি লোৱা পিঁয়াজ আৰু দিছোঁ বিলাহী, ৰংটোৰ কাৰণে অলপমান হালধি দিছোঁ, কেইটোপালমান মিঠাতেল দিছোঁ আৰু সোৱাদ অনুযায়ী নিমখ দিছোঁ। ইয়াতে দিছোঁ আদা নহৰু আৰু কেঁচা জলকীয়াৰ পেষ্ট আৰু এইখিনি খুব ভালকৈ এতিয়া সানিব লাগিব। আৰু ইয়াতে এতিয়া চুঙাটো মই ভালকৈ ধুই লৈছোঁ আৰু ইয়াতে মাংসখিনি ভৰাই দিছোঁ। এতিয়া পুৰিছোঁ, এইখিনি সময়ত চুঙাটো অলপ ঘূৰাই ঘূৰাই পুৰিলেই হ'ল আৰু এয়া এতিয়া আমাৰ বাঁহৰ চুঙাত দিয়া মুৰ্গী মাংস ৰেডি হৈ গৈছে। এয়া দেখিছেনে কিমান ধুনীয়া হৈছে। আজি মোৰ এই ভিডিঅ'টো কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব।